Hello everyone, welcome back to my YouTube channel. আজি এই ভিডিওটোত আমি ডিসকাস কৰিম HS সেকেন্ড ইয়াৰৰ ভিষ্টাছৰ মাঘ বিহু আৰু মাঘৰ দুমাহী নামৰ চেপ্টাৰটো আৰু ইয়াৰ লগতে মই ফ্লেমিংগৰ কেইটামান চেপ্টাৰৰ অলৰেডি সামাৰি বনাই থৈছো তোমালোকে যাই হেতু চেক কৰিব পাৰিবা আৰু এই ভিডিওটোৰ শেষত মই এই চেপ্টাৰটোৰ লগত ৰিলেটেড যিমানখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ বা প্ৰিভিয়াছ ইয়াৰত আহি যোৱা কোৱেশ্চনছ আছে সেইখিনিৰ মই PDF এটা বনাই দিছো বনাই মই তোমালোকৰ ডেসক্ৰিপচন বক্সত তাৰ লিংকটো দি দিছো তোমালোকে সেই লিংকটো ক্লিক কৰি মোৰ সেই নোটছটো কিনিব পাৰিবা বা সেই এনসাৰ্স খিনি তোমালোকে পাৰচেজ কৰিব পাৰিবা গতিকে ডিটেইলছ খিনি ডেসক্ৰিপচন বক্সত আছে তাতে গৈ তোমালোকে এবাৰ চাব পাৰিবা লগতে মোৰ ইংলিশৰ প্লেলিষ্টটো HS সেকেন্ড ইয়াৰৰ ফ্লেমিংগৰ প্লেলিষ্টটো তোমালোকে চেক কৰিবা তাতে বাকি যিবিলাক চেপ্টাৰছ আছে তোমালোকে ইনক্লুডিং গ্ৰামাৰ সেইখিনি মই ডিসকাস কৰিছো তো আহাচোন এই ভিডিওটোৰ আমি সামাৰিটো ডিসকাস কৰো Okay, Magh Bihu or Maghor Domahi, written by Dr. Prafulla Dutta Goswami. If Bohag Bihu festivities are characteristics of Upper Assam without denying their relevance in Lower Assam, Magh Bihu, the post-harvest winter festival, seems to have a stronger hold on the people of Lower Assam. So Bohag Bihu kami Upper Assamor boikhisto buli jodi kau tetia hole Magh Bihu kami kar boikhisto buli kobo laibo Lower Assamor boikhisto buli kobo laibo. Nishoy Bohag Bihur probhabtu writer e koise je Lower Assamotu ase kintu tar besike probhabtu আপাৰ আসামত পোৱা যায় কিন্তু লোৱাৰ আসামত বিশেষকে কোনটো বিহু সেলিব্ৰেট কৰা হয় দ্যাট ইজ মাঘ বিহু not excluding the tribals লগতে tribals খিনিকো আমি ইয়াতে বাদ দিব নোৱাৰো tribals খিনিৰ ওপৰতো মাঘ বিহুৰ যথেষ্টখিনি প্ৰভাৱ আৰু তেওঁলোকেও ইয়াক খুব উলাহ মালহেৰে উদযাপন কৰে next and the term bihu is not that popular as the term domahi আৰু ইয়াতে বিহুতকে বেছি কোনটো টার্ম কোনটো শব্দ পপুলার হেতু হল domahi meaning the junction of 2 months মনত ৰাখিবা domahiৰ meaning to কি the junction of 2 months দুটা মাহৰ junction তাৰ মানে দুটা মাহৰ মাজৰ যোনটো সময় এটা মাহ এন্ড হৈছে আৰু এটা মাহ আৰম্ভ হৈছে তাৰ মাজৰ সময়টো কি বুলি কোৱা হয় domahi বুলি কোৱা হয় so it is Maghor Domahi in Lower Assam and it is the festival of feasting আৰু গতিকে মাঘৰ বিহুটোক ইয়াতে Lower Assamত কি বুলি কোৱা হয় Maghor Domahi বুলি কয় কাৰণ domahiটো বেছিকে পপুলাৰ বেছিকে ফেমাস if Bohag Bihu is described as Rongali Bihu or the cheering Bihu Magh Bihu is known as Bhogali Bihu or the Bihu of enjoyment যদি Bohag Bihu আমি ৰঙালী বিহু কব পাৰো যাক ইংলিশত যদি তোমালোকে কব লাগে চিয়াৰিং বিহু বুলি কোৱা হয় তেতিয়া হলে মাঘ বিহুক আমি ডেসক্ৰাইব কৰিব পাৰো ভোগালী বিহু বা বিহু অফ এনজয়মেন্ট বুলি তাৰপিছত a fire ceremony is closely associated with the মাঘ বিহুৰ লগত জড়িত এটা জুইৰ প্ৰথা বা জুইৰ এটা ট্ৰেডিশন আছে but more significant is Uruka কিন্তু তাতকে বেছি সিগনিফিকেন্ট তাতকে বেছি ইম্পর্টেন্ট টু হল উৰুকা ওকে উৰুকা মানে কি ইংলিশত যদি লিখিব যাও তেতিয়া হলে বিহু ইভ তাৰ মানে বিহুৰ আগদিনাৰ সন্ধিয়াটোক আমি কি বুলি কওঁ বিহু ইভ যাক আমি অসমীয়াত কি বুলি কওঁ উৰুকা On this day, women folk get ready for the next day with chira, pitha, laru, curd, etc. Hidinakhon ঘৰৰ মহিলাসকলে কি কৰে পিছৰ দিনৰ কাৰণে চিৰা পিঠা লাৰু আৰু দৈ কি কৰে প্ৰস্তুত কৰে উৰুকা is not exactly a one day affair তো উৰুকাক আমি এদিনত হোৱা অনুষ্ঠান বুলি ক'ব নোৱাৰো কাৰণ for fuel has to be gathered কাৰণ আগৰ পৰাই কি যোগাৰ কৰিব লাগিব খৰি বা ইন্ধন যোগাৰ কৰিব লাগিব ইয়াতে আমি খৰিয়ে বুজিম আগৰ দিনত খৰি ব্যৱহাৰ হৈছিল যেহেতু fish has to be got from ponds মাছ ধৰিব লাগিব পুখুৰীৰ পৰা আগৰ পৰাই মাছ ধৰি ৰাখি দিয়ে ঠিক আছে streams নদীৰ পৰা বা নিজৰাৰ পৰা and if possible some meat too আৰু যদি সামৰ্থ অনুযায়ী কিছুমানে মাংসৰো যোগাৰ কৰে in tribal settings women prepare rice beer ট্ৰাইবেল সম্প্ৰদায়ৰ মাজতে জনজাতীয় যিবিলাক সম্প্ৰদায়ৰ লোক আছে তেওঁলোকৰ মাজত আকৌ ৰাইস বিয়াৰ প্ৰস্তুত কৰাৰ প্ৰথাও আছে ইউজুৱেলি আনডিষ্টিল্ড আৰু এই ৰাইস বিয়াৰটো সাধাৰণতে কি থাকে আনডিষ্টিল্ড মানে হল যাক ভাপৰ জৰিয়তে বনোৱা নহয় ঠিক আছে ইন উইন্টাৰ ইট টেক্স 4-5 days to get the beer matured আৰু এই বিয়াৰটো খাব পৰা অৱস্থাত হ'ব কাৰণে ঠাণ্ডাৰ সময়ত উইন্টাৰৰ সময়ত প্ৰায় 4-5 দিন সময় লাগে Another important chore is to build temple-like structures in fields. আৰু এটা important মুখ্য কাম হল এই বিহুৰ সময়ত কৰা কি বনোৱা পথাৰত temple-like মন্দিৰ সদৃশ কিছুমান structure বোৰ usually young lads take a hand in this আৰু সাধাৰণতে ঘৰৰ সৰু ল'ৰা ছোৱালী বিলাকে এই কামত নিজৰ অবদান আগবঢ়ায় ঠিক আছে these structures made with green bamboo আৰু এই structures বিলাক এই temple like ঘৰটো কিহেদি বনোৱা হয় green bamboo কেঁচা বা dried banana leaves তাৰ মানে শুকান কলগছৰ পাত আৰু হে মানে নৰা বা আমি খেৰ বুলি কওঁ হিটু আৰু ইউজুৱেলি টেম্পল শেপ সাধাৰণতে এই ঘৰটো কেনেকুৱা হয় টেম্পল শেপটো তাৰ মানে মন্দিৰৰ আকাৰত হয় দ্যাট মিন্স আমি যদি কওঁ এনেকুৱা হ'ব অকমান
ঠিক আছে, অকমান মন্দিৰৰ আকাৰত হয়। তো টেম্পল শেপ যিকেইটা তাক আমি কি বুলি কওঁ, মেজি বুলি কওঁ। আৰু যিকেইটা এণ্ড দোজ উইচ আৰ হাট লাইক কল্ড ভেলাঘৰ, আৰু হাটৰ নিচিনা যোনবিলাক দেখাত সেইবিলাকক আমি কি বুলি কওঁ, ভেলাঘৰ বুলি কওঁ। Sometimes cow herd pass the night in ভেলাঘৰ warming themselves by a fire, আৰু কেতিয়াবা আগৰ দিনত কি আছিলে, সাধাৰণতে গৰু ৰখীয়া বিলাকে গোটেই ৰাতিটো, উৰুকাৰ ৰাতিটো তাতে পাৰ কৰে, নিজৰ গাটো জুইৰ কাষত বহি তেওঁলোকে গৰম কৰে, and making use of the vegetable that they steal from the villages, gardens and eatables that are given to them. আৰু সাধাৰণতে সেই কাউ হাৰ্ডছ বিলাকে, গৰু ৰখীয়া বিলাকে সেই ঘৰটোত বহি গাঁৱৰ বাগিচাৰ পৰা তেওঁলোকে চুৰি কৰি অনা শাক পাচলি, বিভিন্ন ধৰণৰ খাদ্য বনায়, আঞ্জা বনায়, আৰু লগতে তেওঁলোকক কেতিয়াবা গাঁৱৰ মানুহবিলাকে কিছুমান বস্তু দি দিয়ে, খোৱা বস্তু দি দিয়ে। তো সেই খোৱা বস্তুৱেদি দে প্ৰিপেয়াৰ অল দিজ ফুড বাই সিটিং ইন দ্য ভেলাঘৰ, ভেলাঘৰত বহি তেওঁলোকে এই ফুডবিলাক প্ৰস্তুত কৰে। উৰুকা ফিষ্টিং মে বি অ ফেমিলি এফেয়াৰ অৰ কমিউনেল, গতিকে উৰুকাটো কি হ'ব পাৰে, পৰিয়ালৰ মাজতে সীমাবদ্ধও থাকিব পাৰে, আৰু কিছুমান ঠাইত দেখা যায় যে গোটেই গাঁওখিনিৰ মানুহ লগ লাগি কমিউনিটি বেচিছত উৰুকাটো চেলিব্ৰেট কৰা দেখা যায়। আফটাৰ দ্য ফিষ্টিং ইভিনিং ইজ অভাৰ, তো সেই ফিষ্টিং ইভিনিংটো শেষ হোৱাৰ পিছত, উৰুকাৰ সন্ধিয়াটো শেষ হোৱাৰ পিছত, নেক্সট ডে এট ক্ৰেক অফ ডন, পিছৰ দিনা ৰাতিপুৱা হোৱাৰ লগে লগে, someone in the family ties thin strips of bamboo, ঘৰৰ পৰিয়ালৰ কোনোবা এজনে কি কৰে, বাঁহৰ পাতল পাতল ৰছীৰ নিচিনাকে গছৰ চাৰিওফালে বান্ধে, বা জুট মানে হ'ল পাত, আৰু সেই মানে হ'ল নৰা বা খেৰৰ ৰছীৰ নিচিনাকে বান্ধে, কাৰ চাৰিওফালে, এৰাউণ্ড ফ্ৰুট বিয়াৰিং ট্ৰিজ, ফল দিয়া গছৰ চাৰিওফালে। কলছ আউট টু ডগছ এণ্ড অফাৰ দেম ৰাইচ, কুকুৰবিলাকক মাতে আৰু তেওঁলোকক ভাত খাবলৈ দিয়ে। while women folk clean the houses and cooking pans, য'ত নেকি women বিলাক, মহিলাসকলে ঘৰত কি কৰে, ঘৰৰ বাচন বৰ্তনবিলাক, উৰুকাৰ দিনা লেতেৰা হৈ যোৱা বাচন বৰ্তনখিনি চাফা কৰে। দেন অল টেক পিউৰিফাইং বাথছ, তাৰপিছত গোটেই পৰিয়ালৰ লোকে কি কৰে, পিউৰিফাইং বাথ লয়, তাৰমানে পৰিষ্কাৰকৈ গা ধুৱে। এণ্ড পুট অন ৱাছড ক্লথছ, আৰু লগতে তেওঁলোকে পৰিষ্কাৰ কাপোৰ পৰিধান কৰে। দ্য মেল ফক এণ্ড চিলড্ৰেন দেন মুভ অন টু দ্য মেজিছ, তাৰপিছত ঘৰৰ পুৰুষসকল আৰু লগতে সৰু সৰু ল'ৰা ছোৱালীক লৈ তেওঁলোকে মেজিৰ কাষত যায়। এণ্ড ভেলাঘৰছ ৱেৰ অফাৰিংছ অফ ইটেবলছ আৰ মেড টু দ্য গড অফ ফায়াৰ, লগতে তেওঁলোকে ভেলাঘৰৰ ওচৰত যায়, যোনে মেজি বনাইছে মেজিৰ ওচৰত, যোনে ভেলাঘৰ বনাইছে ভেলাঘৰৰ ওচৰত যায়। তাতে যায় তেওঁলোকে কি কৰে, ভগৱান অগ্নি দেৱতাক বিভিন্ন ধৰণৰ খোৱা বস্তুবিলাক অফাৰ কৰে, তাৰমানে প্ৰসাদ আগবঢ়ায়। Then to cries of God's names, fire is set to the structures, তাৰপিছত ভগৱানৰ নাম লৈ সেই structures কেইটাত, সেই যে ঘৰ বনাইছিলে মেজি বা ভেলাঘৰ, তাত জুই লগাই দিয়া হয়। Red flames warm the people so long, shivering in the cold, and the tubes of bamboo burst like gunfire, তাৰপিছত সেই জুইৰ শিখাত গোটেই ঘৰৰ পৰিয়ালৰ মানুহবিলাকে, ৰাতিপুৱাৰ পৰা কঁপি থকা মানুহবিলাকে কি কৰে, নিজৰ গাটো গৰম কৰে। আৰু সেই মেজিটো বা ভেলাঘৰটো বনাওঁতে যি কেঁচা বাঁহৰ ব্যৱহাৰ হৈছিলে, সেই কেঁচা বাঁহবোৰ বন্দুকৰ গুলিৰ নিচিনাকে কি কৰিব ধৰে, ফাটিব ধৰে। ব্ৰাহ্মিনছ অৰ এল্ডাৰলি পাৰ্চনছ গিভ ব্লেছিংছ এণ্ড পুট মাৰ্কছ অফ এছ অন দ্য ফৰহেড, তাৰপিছত ঘৰৰ ডাঙৰ মানুহে বা ব্ৰাহ্মীণসকলে কি কৰে, সেই মেজি জ্বলি যোৱা যোনটো ছাই আছে, সেই ছাইয়েদি কপালত কি দিয়ে, ফুট দিয়ে আৰু আশীৰ্বাদ দিয়ে। The half-burnt bamboo sticks are scattered in the fields and pieces may be brought home to be thrown near the fruit-bearing trees. তাৰপিছত কি কৰা হয়, এই আধা জ্বলি যোৱা বাঁহৰ টুকুৰাসমূহ বা সেই ছাইটো মেজিৰ, তাক ঘৰত লৈ অহা হয় বা পথাৰতে ছটিয়াই দিয়া হয়। ঠিক আছে, ঘৰত লৈ আহি কি কৰে, ফ্ৰুট বিয়াৰিং ট্ৰিজ মানে ফল লগা গছৰ গুৰিত ঢালি দিয়া হয়। দ্য বিলিফ, এইখিনি বহুত ইম্পৰ্টেণ্ট, দ্য বিলিফ ইজ দেট দ্য এশেছ অফ হাফ বাৰ্ণ্ট বেম্বুজ ইনক্ৰিজ দ্য ফাৰ্টিলিটি অফ ফিল্ডছ এণ্ড গাৰ্ডেনছ। তো এই আধা জ্বলি যোৱা বাঁহৰ লগত তেওঁলোকৰ অসমৰ মানুহবিলাকৰ বা অসমৰ বিভিন্ন ধৰণৰ জনজাতি মানুহবিলাকৰ কি বিশ্বাস আছে যে এই আধা জ্বলি যোৱা বাঁহৰ টুকুৰা বা ছাইটোৱে উৰ্বৰ ক্ষমতাটো কি কৰে, বৃদ্ধি কৰে। গতিকে তোমালোকৰ কোৱেশ্চন আহিব পাৰে, হোৱাট ইজ দ্য বিলিফ ৰিগাৰ্ডিং দ্য হাফ বাৰ্ণ্ট বেম্বোজ অফ মেজি এণ্ড ভেলাঘৰ অৰ এশেছ, তেতিয়া এই লাইনটো লিখিব লাগিব। ইউৰোপিয়ানছ হু লাইটেড লেণ্টেন এণ্ড মিডছামাৰ ফায়াৰ অলছো হেড দ্য বিলিফ ইন দ্য এফিকেচি অফ এশেছ এণ্ড এম্বাৰ্ছ এজ এ মিনছ অফ ফাৰ্টিলিটি। ইউৰোপিয়ান কিছুমান জনজাতীয় লোকবিলাকৰ মাজত, ইউৰোপীয় দেশৰ কিছুমান জনজাতীয় লোকবিলাকৰ মাজতো এনেকুৱা ধৰণৰ বিশ্বাস আছে, য'ত তেওঁলোকেও লেণ্টেন জ্বলায় বা মিডছামাৰ ফায়াৰ জ্বলায়, তাৰমানে তেওঁলোকে ছামাৰৰ সময়ত জুই জ্বলায়। ঠিক আছে, আৰু তেওঁলোকেও বিশ্বাস কৰে যে এই জুইৰ শিখাটো বা এই জুইৰ ছাইটো বা আধা জ্বলি যোৱা টুকুৰাবোৰে কি কৰিব পাৰে, আমাৰ মাটিৰ উৰ্বৰ ক্ষমতাটো বৃদ্ধি কৰিব পাৰে। Some of them also had the custom of tying bands of straw round the tree trunks to render them fruitful. These fire rituals have apparently an Indo-European origin.
আৰু তেওঁলোকৰ মাজতো সেই নিয়ম সেই বিশ্বাসটো আছে যে তেওঁলোকেও কি কৰে ফল দিয়া গছৰ চাৰিওফালে সেই বাঁহৰ ৰছী বা তেনেকুৱা ধৰণৰ ৰছী কি কৰে তাৰ চাৰিওফালে বান্ধি দিয়ে যাতে গছটো কি হ'ব পাৰে ফ্ৰুটফুল তাৰমানে ফল দিব পাৰে তাৰ পিছত এতিয়া এই প্যাৰাগ্ৰাফটো খুবেই ইম্পৰ্টেন্ট যদি তোমালোকক কয় বৈষ্ণৱিক ইনফ্লুয়েন্স অন বিহু বিহুৰ ওপৰত বৈষ্ণৱিজমৰ প্ৰভাৱটো তেতিয়া এই প্যাৰাগ্ৰাফটো লিখিবা after the mejis and bhelagors are burnt people sit and to the accompaniment of kettle drums and large cymbals hold a session of hymn singing তাৰ পিছত মেজি বা ভেলাঘৰটো জ্বলোৱাৰ পিছতে গোটেই গাঁৱৰ মানুহবিলাকে একলগ হৈ কি কৰে ইন একাম্পানিমেন্ট অফ কেটল ড্ৰামছ তাৰমানে লগত কি লৈ লৈ তেওঁলোকে খুল লৈ লৈ আৰু লগতে লাৰ্জ চিম্বলছ ডাঙৰ ডাঙৰ কি তাল হাতত তাল লৈ কি আৰম্ভ কৰে হিম সিংগিং মানে কি বিভিন্ন ধৰণৰ নাম প্ৰসংগ বা কীৰ্তন আৰম্ভ কৰে ইনফেক্ট হোল্ডিং নাম প্ৰসংগ অৰ হিম সিংগিং ইজ a noted feature of this month of Magh supposed to be suitable for religious purposes আৰু এই মাঘৰ মাহটোত নাম প্ৰসংগ কৰাটো এটা কি হয় মাঘ মাহৰ বৈশিষ্ট্য হয় অসমত ইন দিস এসপেক্ট অফ দ্য ফেষ্টিভেল দ্য ইনফ্লুয়েন্স অফ বৈষ্ণৱিজম ইজ ক্লিয়াৰ আৰু এই ক্ষেত্ৰত বৈষ্ণৱ ধৰ্মৰ প্ৰভাৱটো বিহুৰ ওপৰত সম্পূৰ্ণভাৱে দেখা যায় কাৰণ নাম কীৰ্তন কৰাটো বৈষ্ণৱ ধৰ্মৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য ঠিক আছে The lunch taken on this day is not rice curry but chira pitha curd on and so on আৰু এবাৰ আমি ফুডৰ কথা ডিসকাস কৰিম আৰু হিদিনাখন দুমাহীৰ দিনা ৰাতিপুৱা বা দুপৰীয়া যোনটো আহাৰ সেই আহাৰটো সাধাৰণতে আমাৰ যেনেকৈ ঘৰত ভাত বা ডালি বনোৱা হয় তেনেকুৱা ধৰণৰ খাদ্য খোৱা নহয় বৰং তাৰ বিপৰীতে কি খোৱা হয় চিৰা পিঠা কাৰ্ড এণ্ড সো অন চিৰা পিঠা বা দৈ খোৱা হয় ওৱান স্পেচিয়েল প্ৰিপাৰেশ্যন ইজ মা কৰাই এইটো খুব ইম্পৰ্টেণ্ট প্ৰিভিয়াছ ইয়াৰৰ এক্সামত আহি গৈছে চাগে তো মা কৰাই এটা ইম্পৰ্টেণ্ট প্ৰিপাৰেশ্যন এটা ইম্পৰ্টেণ্ট খাদ্য এই সময়ত বনোৱা য'ত কিহেদি বনোৱা হয় a combination of roasted rice black gram sesame and pieces of ginger যোনটো বনোৱা হয় roasted rice মানে হল চাউলটো শুকান ভাজি ঠিক আছে তাৰ পিছত ব্ল্যাক গ্ৰাম তাৰ মানে মাটি মাহৰ ডালি তাৰ পিছত সেসেমে মানে হল তিল আৰু লগতে কি মিহলোৱা হয় কেইটুকুৰমান আদা When offered for chewing, it is smeared with oil. আৰু যেতিয়া খাবলৈ কাৰোবাক দিয়া হয় ইয়াৰ লগত কি খানি দিয়া হয় অকনমান তেল খানি দিয়া হয় Another preparation is tekeli pitha, salted rice powder steamed on the mouth of a small pitcher or even a kettle. আৰু এটা বিশেষ ধৰণৰ খাদ্য এই সময়ত বনোৱা এই খাদ্যবিধৰ নাম হ'ল টেকেলি পিঠা আৰু টেকেলি পিঠা কেনেকৈ বনোৱা হয় salted rice powder salted মানে নিমখীয়া চাউলৰ গুড়িটো কি কৰা হয় steamed মানে ভাপত দি বনোৱা হয় কিহৰ ভাপত on the mouth of a small pitcher তাৰ মানে কেটলি বা তোমাৰ কলহীৰ মুখত দি ভাপত বনোৱা এটা পিঠা it is a kind of idli আৰু ই দেখাত প্ৰায় ইডলিৰ নিচিনা বাট লাৰ্জাৰ কিন্তু অকনমান ডাঙৰ another kind of preparation is চুঙা পিঠা আৰু এক ধৰণৰ বিশেষ খাদ্য বনোৱা হয় যাৰ নাম হ'ল চুঙা পিঠা moist rice powder put in a green bamboo tube and roasted in fire য'ত নেকি moist মানে হ'ল খেমেকাৰ চাউলৰ গুড়িটোক তোমাৰ কেঁচা বাঁহৰ ভিতৰত ভৰাই জুইত কি কৰা হয় জ্বলোৱা হয় জুইত পুৰি বনোৱা হয় the ingredient mixed with the powder used to be salt but nowadays some people prefer a sweet variety আগৰ সময়ত কি আছিল সেই চাউলৰ গুড়িৰ লগত নিমখ মিহলোৱা হৈছিল কিন্তু এতিয়া যেহেতু মানুহবিলাকে কি কৰে অকমান মিঠা খাই ভাল পায় গতিকে তাৰ লগত অকমান মিঠা দিয়া হয় in upper Assam they make what is known as চুঙা চাউল আপাৰ আসামত আকৌ এই পিঠাটোকে কি বুলি কোৱা হয় চুঙা চাউল বুলি কোৱা হয় যোনটো তেওঁলোকে কি ধৰণে প্ৰস্তুত কৰে the sticky bora rice steamed in a bamboo tube যে sticky bora rice তাৰ মানে আঠা জাতীয় bora riceটো bamboo টিউবৰ ভিতৰত ভৰাই বাঁহৰ চুঙাৰ ভিতৰত ভৰাই কি কৰা হয় পুৰা হয় তাক when done the sticky roll is made into pieces আৰু যেতিয়া হি সম্পূৰ্ণ হৈ যায় সিজি যায় তাক সৰু সৰু টুকুৰা কৰা হয় and eaten mixed with milk and gur আৰু তাক milk আৰু gur তাৰ মানে গাখীৰ আৰু গুৰৰ লগত মিহলাই খোৱা হয় in upper Assam there seems to be a preference for fried পিঠা আকৌ upper Assamত fried পিঠাৰ প্ৰচলনো আছে তাৰ মানে তাতে তেলত ভজা পিঠাটো অকমান খুব প্ৰচলিত no meat is allowed on the Domahi or Samkranti day Samkranti বুলি বেলেগ ঠাই বিলাকত কোৱা হয় আৰু দোমাহি বুলি আমি অসমত কওঁ গতিকে সেই দোমাহি বা সংক্ৰান্তিৰ দিনা যেহেতু কোনো মিট এলাউড নহয় তাৰ মানে নিৰামিষ খোৱা হয় এই দিনাখন নন ভেজ ইজ নট এলাউড অন দ্যাট ডে the lunch being made up of chira curd etc আৰু হিদিনাখন দুপৰীয়া আহাৰত চিৰা বা দৈ এইবিলাক থাকে বা লাৰু পিঠা এইবিলাক থাকিব the evening meal consists of rice sometime new rice if not taken earlier in the month of Maghun আৰু এই ৰাতি হিদিনাখন ৰাতি যোনটো খাদ্য হ'ব সেই খাদ্যটো নতুন চাউল
চাউলেদি বনোৱা হয় যদি আঘোণৰ মাহত সেই চাউলটো কটা নহয় তাৰমানে আঘোণতকে কেতিয়াবা কিছুমান ঠাইত দেৰিকে কাটে গতিকে সেই নতুন চাউলৰ ভাত সিদিনাখন বনাব কাৰী অফ ব্লেক গ্ৰাম মানে হ'ল মাটিমাহৰ দালি হ'ব সিদিনাখন ঘৰত আৰু লগতে ফ্ৰাইড য়াম তাৰমানে মিঠা আলু ভাজি এণ্ড so on আৰু এনেকুৱা ধৰণৰ খাদ্য সম্ভাৰ সিদিনাখন বনোৱা হয় সন্ধিয়াৰ সময়ত The next day at noon, it is customary to take a little leftover rice kept soaked in water and leftover dal. পিছৰ দিনাৰ বাবে তেওঁলোকে কি কৰে অকনমান চাউল বা অকনমান ভাত আৰু অকনমান দালি তেওঁলোকে বাহি কৰি থৈ দিয়ে বিশেষকৈ চাউলটোক পানীত তিয়াই থৈ দিয়ে আৰু এই ক্ষেত্ৰত অথৰে এটা প্ৰশ্ন কৰিছে is the custom of eating soaked leftover rice a memory of the tribal habit of drinking rice beer এতিয়া এই চাউলটোক এই ভাতটোক আমি কি বুলি কওঁ পন্তা ভাত বুলি কওঁ তো এই পন্তা ভাত খোৱাৰ যোনটো ট্ৰেডিশ্যন পিছৰ দিনা এই ট্ৰেডিশ্যনটো ট্ৰাইবেল বিলাকৰ ৰাইচ বিয়াৰ খোৱাৰ ট্ৰেডিশ্যনৰ লগত সিমিলাৰ নহয় নে বুলি প্ৰফুল্ল দত্ত গোস্বামীয়ে প্ৰশ্ন এটা কৰিছে এইখিনিও ইম্পৰ্টেণ্ট এক্সামত আহি থাকে হাউ do Kacharis celebrate Magh Bihu? The Kacharis, the most numerous tribe of Assam, have similar customs, though these differ in certain features. The Kachari সম্প্ৰদায়ৰ মানুহ বিলাকেও Magh Bihu to celebrate কৰে তথাপিও তেওঁলোকৰ কিছুমান নিয়ম নীতি আমাৰ অসমীয়া নিয়ম নীতিতকে অকনমান বেলেগ কিন্তু বহুতখিনি বাৰু একে They also tie cords round fruit bearing trees. তেওঁলোকেও ফলৰ গছৰ চাৰিওফালে কি বান্ধে cords bande ba rosi bandi diye they offer rice to the flying the sinking and the moving teuluke bhat khaboloi diye kak tini dhoroner jontuk ঠিক আছে কি কি ফ্লাইং উৰি থকা যেনেকে চৰাই বাৰ্ডছ ডুবি থকা যেনেকে ফিশ আৰু মাটিত চলা মুভ কৰা যেনেকে ডগছ এণ্ড পিগছ তোমাৰ কুকুৰ বা গাহৰি বিলাকক ফাৰ্দাৰ অন দ্য দোমাহি ডে দে পুট আ মাৰ্ক অফ ৱাটাৰ মিক্সড উইথ কাউ ডাং around their granary দোমাহিৰ দিনা তেওঁলোকে কি কৰে কাউ ডাঙত মানে গোবৰত অকনমান পানী মিহলাই গুটেই ভৰালটো তেওঁলোকে কি কৰে মুছি দিয়ে গ্ৰেনাৰী মানে হল ভৰাল on the 7th day of Magh 6th Magh they again clean the utensils sacrifice fowls to Batho their god and go out carol singing তাৰ পিছত 6 মাঘৰ দিনা মানে মাঘ বিহুৰ 7 নম্বৰ দিনা তেওঁলোকে কি কৰে আকৌ ঘৰৰ বাচন বৰ্তন বিলাক ধুৱে ইউটেনসিলস বিলাক সাফা কৰে দেন তেওঁলোকে বাথৌ গছৰ সম্মুখত যোনটো তেওঁলোকৰ ভগৱানৰ প্ৰতীক বাথৌ গডৰ প্ৰতীক তাৰ পিছত তেওঁলোকে কি কৰে বাথৌ ভগৱানৰ ওচৰত ফাউল চৰাই স্যাক্ৰিফাইস কৰে ঠিক আছে মানে বলি দিয়ে এন্ড গো আউট ক্যারল সিঙ্গিং তাৰ পিছত তেওঁলোকে গুট হৈ লগ হৈ কি কৰিব যায় ক্যারল সিঙ্গিং কৰিব যায় তাৰ মানে দলীয়ভাৱে গান গাব যায় ঘৰে ঘৰে কালেক্টিং ইটেবলস লগতে তেওঁলোকে কি কৰে কিছুমান খোৱা বস্তু সংগ্ৰহ কৰে দে কল দিস কাস্টম মাগন অর বেগিং আৰু এই কাস্টম এই নিয়মটো তেওঁলোকে কি বুলি কয় মাগন বা বেগিং বুলি কয় Another point to note is that Kacharis consider the construction of bhelaghars তেওঁলোকে বিলাগুৰ বুলি কয় in their pronunciation and setting fire to them to be special prerogative of cowherd boys আৰু কছাৰী সম্প্ৰদায়ৰ মাজত ভেলাঘৰ বনোৱাটো আৰু ভেলাঘৰত জুই লগোৱাটো তেওঁলোকে বিশেষভাৱে গৰু ৰখীয়া মানুহবিলাকৰ কাৰণে হয় বুলি তেওঁলোকে ভাবে য'ত তেওঁলোকে কি কৰে the boys burn the bhelaghars before the dawn ৰাতিপুৱা হোৱাৰ আগে আগে তেওঁলোকে এই ভেলাঘৰটো জ্বলাই পেলাই কেতিয়া জ্বলাই before the crows come out of their nest কাউৰী বিলাক নিজৰ বাহ এৰি উৰি যোৱাৰ আগতে তেওঁলোকে ভেলাঘৰটো জ্বলাই পেলাই the leading cowherd while setting fire to the bhelaghar in a village starts a prayer in this manner আৰু যোনজন মুখ্য গৰু ৰখীয়া আছে তেওঁ কি কৰে ভেলাঘৰটো জ্বলোৱাৰ আগত এনে ধৰণে আগতে প্ৰাৰ্থনা কৰে কি বুলি প্ৰাৰ্থনা কৰে গ্লোৰি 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 টু আওয়ার ভিলেজ যে আমাৰ গাঁওখনত কি হওক সমৃদ্ধ হওক গ্লোৰি মানে অল ৰাউন্ড ডেভেলপমেন্ট ঠিক আছে সমৃদ্ধ বুলি যাক আমি কওঁ In the recitation, he is accompanied by the other boys. আৰু যেতিয়া তেখেতে গান গাই থাকে তেখেতৰ লগত বাকি লৰা ছোৱালী বিলাকো কি হয় লগ হয় he prays that disease may not visit the village আৰু গুটেই লৰা বিলাকে মিলি কি কৰে গান গায় যে তেওঁলোকৰ গাঁৱত যাতে কোনো ধৰণৰ বেমাৰে দেখা নিদিয়ে that their village may be filled with paddy and riches যে তেওঁলোকৰ গাঁও কিহেৰে ভৰিপুৰক paddy মানে ধানেদি ভৰিপুৰক টকা পইচাই দি ভৰিপুৰক that their cattle may be large and strong like the rhinoceros and the elephant তেওঁলোকে প্ৰাৰ্থনা কৰে যে আমাৰ দায়িত্বত থকা ক্যাটেলবোৰ গৰুবোৰ কি হৰ নিচিনা হওক rhinoceros গড় বা হাতীৰ সমান শক্তিশালী বা ডাঙৰ দীঘল হওক that those persons who had beaten them আৰু যিবিলাক মানুহে আমাৰ গৰুক মাৰিছে কুবাইছে even though the cattle in their charge had not eaten up the persons
paddy may suffer long and much আৰু কেতিয়া মাৰিছে যদিও তেওঁলোকে গৰুবিলাকে তেওঁলোকৰ পথাৰৰ ধান খোৱা নাই তথাপিও যদি আমাৰ গৰুক কোনোবাই যদি মাৰিছে তেতিয়াহ'লে তেওঁলোকে বহুত বেছিকে ভোগক কষ্টত থাকক এই বুলি তেওঁলোকক অভিশাপো দিয়ে গ্লোৰি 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 টু দেয়াৰ ভিলেজ গতিকে আমাৰ গাঁওখনত কি আহক গ্লোৰি আহক সমৃদ্ধ আহক চাৰিওফালৰ পৰা কি হওক উন্নত হওক ওকে এটা নেক্সট পেৰাগ্ৰাফটো ইয়াতে আমি স্পৰ্টছৰ কথা পাম ঠিক আছে কেনেকুৱা ধৰণৰ খেল ধেমালি আয়োজন কৰা হয় মাঘ বিহুৰ সময়ত one interesting feature of this bihu is holding sports like wrestling racing jumping buffalo fighting egg fighting আৰু এক ধৰণৰ বিশেষ বৈশিষ্ট্য হ'ল এই মাঘ বিহুৰ যে বিভিন্ন ধৰণৰ খেল ধেমালি আয়োজন কৰা যেনেকে wrestling মল্লযুদ্ধ racing দৌৰ jumping জপিওৱা আৰু মহৰ যুঁজৰ নিচিনা খেল ইয়াতে পতা হয় লগতে egg fight কিছুমান ঠাইত কণীৰ যুঁজু পতা হয় in earlier times more martial games like sword play and javelin throwing were customary আগৰ দিনত পুৰণি সময়ত কিন্তু sword তৰোৱালেদি কৰা যুদ্ধ বা তৰোৱাল ব্যৱহাৰ কৰা খেলবিলাক বেছি অন্তৰ্ভুক্ত আছিল কাৰণ এইবিলাক খেল কি হয় মাৰ্শাল ট্ৰেডিশন হয় মাৰ্শাল মানে যুদ্ধত লিপ্ত মানুহবিলাকৰ ট্ৰেডিশন হয় ঠিক আছে এটো কিয় কৰিছিল from weeks ahead young people used to make camps on dry riverbanks and exercise themselves in the arts which were found necessary to defend the land from aggressors আৰু বহুত দিন আগৰ পৰাই মাঘ বিহুৰ কেইদিনমান আগৰ পৰাই লৰাবিলাকে কি কৰে নদীৰ চৰত তেওঁলোকে কেম্প বান্ধি এই ধৰণৰ স্পৰ্টছ বিলাক প্ৰেক্টিস কৰে জেভলিন থ্ৰোইং বা sword play ঠিক আছে তৰোৱাল যুদ্ধ আৰু এইটো প্ৰয়োজন আছিল তেতিয়া কাৰণ তেতিয়াৰ দিনত কেতিয়াবা যদি কোনোবাই শত্ৰু পক্ষে তেওঁলোকৰ গাঁওখনক যদি আক্ৰমণ কৰি দিয়ে তেতিয়া তেওঁলোকে যাতে গাঁওখনক বচাব পাৰে গতিকে এই ধৰণৰ খেল ধেমালি প্ৰেক্টিস কৰাটো এই ধৰণৰ খেল ধেমালি মানে তেওঁলোকে আয়োজন কৰাটো হি কাৰণে নিতান্ত প্ৰয়োজন হৈ পৰিছিল তাৰ পিছত আহিছো I have ignored another bihu এতিয়া মই আৰু এটা বিহু ইগনোৰ কৰিছো যোনটোৰ নাম হল Kati Bihu held in autumn কেতিয়া পতা হয় autumn seasonত পতা হয় as a festival of little significance কিন্তু এই ফেষ্টিভেলৰ সিগনিফিকেন্সটো বহুত কম ইয়াৰ গুৰুত্বটো যথেষ্ট কম তাৰ মানে পপুলাৰিটিটো বহুত কম It has no public significance মানুহৰ মাজত ইয়াৰ বেছি প্ৰচলন নাই in the family yard a light is put at the foot of the tulasi plant and women and children sing in this manner তো কাতি বিহুৰ সময়ত কি কৰা হয় তুলসীৰ তলত চাকি গছি জ্বলোৱা হয় ঠিক আছে আৰু মহিলাসকলে সৰু কেঁচুৱাক লগত লৈ সৰু বাচ্চা বিলাকক লগত লৈ এই ধৰণে গীত গায় কি গীত গায় Tulasi, oh mother Tulasi, you are Govinda's favorite. Which way has Krishna gone? Mother, tell us quickly. তেওঁলোকে তুলসী গছৰ আগত প্ৰাৰ্থনা কৰে যে তুলসী ও মা তুলসী you are Govinda's favorite. তুমি গোবিন্দাৰ ফেভাৰিট হয় গোবিন্দাৰ প্ৰিয় গতিকে তুমি আমাক কৈ দিয়া which way has Krishna gone? কৃষ্ণ কোনফালে গৈছে কৃষ্ণ কোনফালে গতি কৰিছে কোন ৰাস্তাইদি গৈছে তুমি আমাক অনুগ্ৰহ কৰি কৈ দিয়া আমিও তোমাৰ নিচিনাকে কৃষ্ণক লগ পাব বিচাৰো The plant is considered symbolic of Vrinda আৰু তুলসী প্লান্টটো কাৰ সিম্বল কাৰ প্ৰতীক বুলি কোৱা হয় বৃন্দাৰ প্ৰতীক বুলি কোৱা হয় যোনজনী কোন আছিল one of the devotees of Krishna কৃষ্ণৰ এগৰাকী ভক্ত আছিল Another aspect of Kati Bihu is that the plowman does certain things for the protection of his crop. আৰু এটা aspect হল Kati Bihur আৰু এটা বৈশিষ্ট্য হল Kati Bihur যে এই কাতি বিহুৰ সময়ত প্লাউমেন খেতিয়ক বিলাকে নিজৰ খেতিটোক শস্যটোক বচাবৰ কাৰণে কিছুমান নিয়ম কৰে তাৰে ভিতৰত কি he plants a small bamboo in the field and lights an earthen lamp at its foot de গছৰ পথাৰৰ মাজতে এডাল বাহ পুতি দিয়ে আৰু তাৰ তলতে চাকি জ্বলায় he may also while a piece of bamboo আৰু লগতে তেখেতে কি কৰে এটা বেম্বু হাতত লৈ এনেকে ঘুৰায় চাৰিওফালে ঘুৰায় and chant certain mantras আৰু কিছুমান মন্ত্ৰা উচ্চাৰণ কৰে to protect the maturing paddy from pest যাতে নিজৰ পথাৰটোক নিজৰ শস্যটোক মেচিউৰ হোৱা মানে পুৰঠ হোৱা শস্যটোক কাৰ পৰা বচাব পাৰে কীট পতংগ পেষ্ট মানে হল কীট পতংগৰ পৰা বচাব পাৰে গতিকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰে হে বাহটো ঘুৰাই কিনে Some persons light the akash banti or the sky lamp hanging from a tall bamboo কিছুমান মানুহে আকৌ কিছুমান খেতিয়কে কি কৰে উখ বাহত আকাশ বন্তিও জ্বলায় ঠিক আছে The Kacharis put lamps at the foot of the Siju cactus, symbol of their chief god Batho. আকৌ কছাৰী সম্প্ৰদায়ৰ লোকসকলে কি কৰে কেকটাস গছৰ আগত ঠিক আছে যোন সিজু গছ বুলি কওঁ কেকটাস গছ বা সিজু গছৰ আগত যোনটো তেওঁলোকৰ ভগৱানৰ প্ৰতীক হয় তাৰ আগত কি জ্বলায় চাকি জ্বলায় In the garden
বাগিচাত চাকি জ্বলায়, এট দ্য গ্ৰেনেৰী ভঁৰালত চাকি জ্বলায়, আৰু লগতে ইন দ্য ফিল্ড আৰু পথাৰত চাকি জ্বলায়। কাতি বিহু কেন নট বি কল্ড আ ফেষ্টিভেল এজ ছাচ, গতিকে কাতি বিহুক আমি ফেষ্টিভেল বুলি ক'ব নোৱাৰো। ঠিক আছে, এতিয়া আহাচোন কেইটামান আমি কুৱেশ্যন, কিতাপত দিয়া কুৱেশ্যনছখিনি ডিছকাছ কৰি লওঁ পটককৈ কেনেকৈ লিখিব লাগিব। Okay, the first question is, the Uruka happens to be an important aspect of Magh Bihu. Give an elaborate account of the celebrations associated with Uruka. Uruka to Magh Bihur eta important aspect hoy, important বৈশিষ্ট্য। Uruka to কেনেকৈ celebrate কৰে, গতিকে ইয়াতে আমি লিখিব লাগিব উৰুকাৰ আৰম্ভণিৰ পৰা, উৰুকা সন্ধিয়াটোৰ পৰা কেনেকৈ ঘৰৰ মহিলাসকলে লাৰু, পিঠা, চিৰা এইবিলাক বনায়। ঠিক আছে, ঘৰৰ পুৰুষসকলে কি কৰে, ফুৱেল গেডাৰ কৰে, তাৰপিছত লগতে তেওঁলোকে কি কৰে, মাছ ধৰিবলৈ যায়, সেইখিনি আমি অলৰেডি ডিছকাছ কৰিছোঁ, সেইটো লিখিব লাগিব। লগতে সৰু সৰু ল'ৰা ছোৱালীবিলাকে কেনেকৈ পথাৰত কি বনায়, মেজি বা ভেলাঘৰ বনায়। লগতে মেজি বা ভেলাঘৰ বনায়, যোনটো মেজি বা ভেলাঘৰত কাউহাৰ্ড বয়জবিলাকে কি কৰে, গৰখীয়াবিলাকে গোটেই ৰাতিটো কটায়, আৰু সেই ঘৰটোত বহি তেওঁলোকে জুইৰ কাষত নিজৰ গাটো গৰম কৰে, লগতে সেই গাঁৱৰ পৰা চুৰি কৰি অনা বিভিন্ন ধৰণৰ শাক পাচলি দি তেওঁলোকে কি কৰে, ভেজিটেবলছবিলাক ৰেডি কৰে বা তেওঁলোকে ফুড আইটেমছ বনায়, ফুড আইটেমছ প্ৰিপেয়াৰ কৰে। Next, people do not take the usual rice and curry on the day on the Domahi or Samkranti day for their lunch. What are the different kinds of food items that people have for lunch on this particular day? গতিকে ইয়াতে কোৱেশ্চন কৰিছে যে দুমাহিৰ দিনা কি কৰা হয়, কি কি ধৰণৰ ফুড আইটেমছ খোৱা হয়। গতিকে ইউ হেভ টু ৰাইট ষ্টাৰ্টিং ফ্ৰম চিৰা, পিঠা, কাৰ্ড এইবিলাকৰ পৰা ষ্টাৰ্ট কৰি ইউ হেভ টু মেনশ্যন মাহ কৰাই। ঠিক আছে, তাৰপিছত টেকেলি পিঠা, চুঙা চাউল এইবিলাক মেনশ্যন কৰিবা। লগতে সেইদিনাখন যে নন ভেজ খোৱা নহয়, কমপ্লিটলি ভেজ খোৱা হয়, সেইটো মেনশ্যন কৰিবা। ইভিনিঙত কি কৰা হয়, নিউ ৰাইচেদি ভাত বনোৱা হয়, লগতে ব্লেক গ্ৰামৰ কাৰী বনোৱা হয়। দেন অলছ' দেৰ আৰ ট্ৰেডিশ্যন টু প্ৰিপেয়াৰ ফ্ৰাইড য়াম বনোৱা হয়। গতিকে এই গোটেই ফুড আইটেমছখিনি তোমালোকে লিখিব লাগিব যোনটো দুমাহীৰ দিনা খোৱা হয়। তাৰপিছত, although Kachari is the most numerous tribe of Assam, have similar customs like Magh Bihu, they differ in certain features. Describe the manner in which the Kacharis celebrate their festival during the time of Assamese Magh Bihu. গতিকে এইখিনি মই অলৰেডি উল্লেখ কৰিলো, তোমালোকক দেখাই দিওঁ। তোমালোকে এই গোটেই পেৰাগ্ৰাফটো লিখিব পাৰা, অলমষ্ট এই গোটেই পেৰাগ্ৰাফটো লিখিব লাগিব 2 মাৰ্কছৰ কাৰণে। ঠিক আছে, তাৰপিছত নেক্সট আহিছো, describe the different kinds of sports and martial games associated with Magh Bihu. Magh Bihur লগত associated different kinds of sports and games or কথা লিখিব দিছে। How did the young people in earlier times prepare themselves for participating in martial arts? গতিকে ইয়াৰ কোৱেশ্চন বেলেগকে লিখিব নালাগে, ইয়াতে খুব ধুনীয়াকে মই তোমালোকক কৈছো এইটো পেৰাগ্ৰাফ, এই পেৰাগ্ৰাফটো লিখি। নেক্সট কোৱেশ্চন, কাতি বিহু according to the author cannot be called a festival as such. How is Kati Bihu celebrated in Assam? তাৰপিছত কাতি বিহু কেনেকৈ চেলিব্ৰেট কৰিব লাগে আমি অলপ আগতে পঢ়িলো। গতিকে এইখিনি কথা তোমালোকে লিখিবা। এইকেইটা কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট, তাৰ লগত আৰু কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছ মই তোমালোকৰ কাৰণে তাৰ এনচাৰ্ছ প্ৰিপেয়াৰ কৰি দিছোঁ। গতিকে লিংকটো তোমালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাবা, তাতে ক্লিক কৰি তোমালোকে সেই নোটছখিনি কিনিব পাৰিবা। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'জ যদি তোমালোকক লাগে এইচএছ ছেকেণ্ড ইয়াৰৰ বাবে, মই সোনকালে আৰু কিছুমান গ্ৰামাৰ ৰাইটিং স্কিলৰ ভিডিঅ' লৈ আহিম। গতিকে মোৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিবা। আৰু থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং মাই ভিডিঅ'।